गुड मॉर्निंग छात्र छात्री और प्रिय दर्शक मंडल आज मैं आलोचना करम नेरेशन थर्ड पार्ट नेरेशन थ्री नम्बर पार्ट या येस नो क्वेश्चन जीव येस नो क्वेश्चन नेरेशन कैनेक है सर विषय आज मैं आलोचना करम तो ये विषय आम আগবার আগতে আমি জানি লব লাগিব যে ইয়েস নো কুৱেশ্যন কাক কয়। ইয়েস নো কুৱেশ্যন কাক কয়, কোনবোৰ কুৱেশ্যনক ইয়েস নো কুৱেশ্যন কয়। চোৱা, এক নম্বৰ আছে ইজ ৰাম এ গুড বয়, ইজ ৰাম এ গুড বয়, ৰাম এজন ভাল ল'ৰা হয়নে। ইয়াৰ উত্তৰটো আমি কেনেকৈ দিম, ইয়েস হি ইজ, হয় তেওঁ। নো হি ইজ নট, যদি ভাল ল'ৰা নহয় তেনেহ'লে ক'ম নো হি ইজ নট। তো আমি ইয়াৰ উত্তৰটো কেনেকৈ দিছোঁ, ইয়েছ নাইবা নোৰে, ইয়েছ নো, ইয়েছ আৰু নোৰে দিব পাৰোঁ। একেদৰে আৰ ইউ ৱেল, তুমি ভালনে বা তোমাৰ খবৰ খাতি ভালনে, আৰ ইউ ৱেল তুমি ভালনে, ইয়েছ আই এম, নো আই এম নট। তাৰপিছত এই কুৱেশ্যনবোৰৰ আনচাৰবোৰ আমি অকল ইয়েছ বা নোৰে দিব পাৰিছোঁ। কিন্তু চোৱা, হোৱাট ইজ ইয়ৰ নেম, হোৱাট ইজ ইয়ৰ নেম, হোৱাট ইজ ইয়ৰ নেম, তোমাৰ নাম কি, ইয়েছ বা নোৰে দিব নোৱাৰোঁ। ইয়াত আমি গোটেই নামটো ক'ব লাগিব, মাই নেম ইজ ৰাহমান। একেদৰে হোৱাট ইজ ইয়ৰ ফাদাৰ, তোমাৰ দেউতাই কি কৰে, মাই ফাদাৰ ইজ এ টিচাৰ বা মাই ফাদাৰ ইজ এ ডক্টৰ, ইয়েছ বা নোৰে আমি দিব পৰা নাই। গতিকে কিছুমান কুৱেশ্যনৰ আনচাৰ আমি ইয়েছ বা নোৰে দিব পাৰোঁ। যিবোৰ কুৱেশ্যনৰ আনচাৰ আমি ইয়েছ বা নোৰে দিওঁ, সেই কুৱেশ্যনবোৰকে আমি কি বুলি কওঁ, ইয়েছ নো কুৱেশ্যন বুলি আমি কওঁ। চোৱা, নিয়মটো দিয়া আছে, যদি ৰিপৰ্টেড স্পীচ টু ইনভাৰ্টেড কুৱেশ্যন হয় তেন্তে ইনডাইৰেক্ট স্পীচত এক নম্বৰ ৰিপৰ্টিং ভাৰ্বৰ সলনি আক্স বা এংকুৱাৰ অফ ব্যৱহাৰ হয় আৰু তাৰ পাছত ইফ বা হুৱেডাৰ বহে। আৰু ইনভাৰ্টেড কুৱেশ্যনটো এচাৰেটিভ চেণ্টেন্সত পৰিণত হয় আৰু শেষত প্ৰশ্নবোধক চিনৰ ঠাইত ফুল ষ্টপ বহে। এতিয়া আমি আকৌ চাওঁ, কৈছে যদি ৰিপৰ্টেড স্পীচ, আগত আমি শিকিছিলোঁ ৰিপৰ্টেড স্পীচ আৰু ৰিপৰ্টিং ভাৰ্ব, ৰিপৰ্টেড স্পীচ আৰু ৰিপৰ্টিং ভাৰ্ব, ঊৰ্ধকমা এনেকৈ আছিলে, এটা অংশ ঊৰ্ধকমাৰ ভিতৰত আছিলে আৰু এটা অংশ ঊৰ্ধকমাৰ বাহিৰত আছিলে। ঊৰ্ধকমাৰ বাহিৰৰখিনি আমি কি বুলি কওঁ, ৰিপৰ্টিং ভাৰ্ব, আৰু নেৰেশ্যনৰ ঊৰ্ধকমাৰ ভিতৰত যিখিনি থাকে সেইখিনিক আমি কওঁ ৰিপৰ্টিং স্পীচ, ৰিপৰ্টেড স্পীচ, আৰু বাহিৰৰখিনিক কওঁ আমি ৰিপৰ্টেড ভাৰ্ব। এতিয়া চোৱা, ইয়াত আছে ৰিপৰ্টেড স্পীচটো, ৰিপৰ্টেড স্পীচ মানে ঊৰ্ধকমাৰ ভিতৰত, ইনডাইৰেক্ট স্পীচত যিখিনি ঊৰ্ধকমাৰ ভিতৰত থাকে সেইখিনিক আমি ৰিপৰ্টেড স্পীচ বুলি ক'ম। সেই ৰিপৰ্টেড স্পীচটো যদি ইনভাৰ্টেড কুৱেশ্যন হয়, ইনভাৰ্টেড কুৱেশ্যন মানে ইয়েছ বা ন' কুৱেশ্যন, আগত আলোচনা কৰি লৈছোঁ যে যিবোৰ প্ৰশ্নৰ উত্তৰ আমি ইয়েছ বা ন'ৰে দিব পাৰোঁ সেইখিনিক ইয়েছ ন' কুৱেশ্যন বা ইনভাৰ্টেড কুৱেশ্যন বুলিও কোৱা হয়, ইহঁতক ইনভাৰ্টেড কুৱেশ্যন বুলিও কোৱা হয়। যদি সেই ৰিপৰ্টেড স্পীচটো ঊৰ্ধকমাৰ ভিতৰৰখিনি যদি ইনভাৰ্টেড কুৱেশ্যন হয়, অৰ্থাৎ সেইখিনিৰ উত্তৰ যদি আমি ইয়েছ বা নোৰে দিব পাৰোঁ, তেন্তে ইনডাইৰেক্ট স্পীচত, তেতিয়াহ'লে সেই ঊৰ্ধকমাৰ ভিতৰৰ অংশখিনি যেতিয়া আমি ইনডাইৰেক্ট স্পীচলৈ নিম, এক নম্বৰ ৰিপৰ্টিং ভাৰ্বৰ সলনি আক্স বা এংকুৱাৰ অফ বহিব। ৰিপৰ্টেড ভাৰ্ব, ৰিপৰ্টেড ভাৰ্ব মানে যিখিনি আগফালে আছিলে কি, ৰিপৰ্টিং ভাৰ্ব যিটো, হি ছেড, সেই ছেড শব্দটোৰ সলনি কি বহিব, আক্স নাইবা এংকুৱাৰ অফ বহিব, আক্স বা এংকুৱাৰ অফ বহিব। আৰু তাৰ পিছত আকৌ কি লাগিব,
ইফ বা ওয়েদার লাগিব আগত যিবোৰ কৰিছিল আমি কি কৈছো ডেট লগাইছিল ইয়াত কিন্তু ডেট নাখাব আমি কি কৰিব লাগিব যে ইনডাইরেক্ট স্পিচত রিপোর্টিং ভার্বৰ হলনি আক্স বা এনকোয়ার অফ দিব লাগিব তাৰপিছত ইফ বা ওয়েদার লগাব লাগিব তাৰপিছত রিপোর্টেড স্পিচটো উর্ধকমার ভিতৰত থকা যিটো প্ৰশ্নবোধক বাক্য আছিল সেই ইনভার্টেড কোয়েশনটো আমি কি কৰিব লাগিব এসারেটিভ সেন্টেন্সলৈ নিব লাগিব বর্ণনামূলক বাক্য কৰিব লাগিব ইয়াত প্ৰশ্ন কৰিব নোৱাৰিব তেতিয়া আমি এসারেটিভ সেন্টেন্স বনাই দিব লাগিব এইটো বুজি যাবা যেতিয়া আমি আনসারবোৰ কৰিম তেতিয়া পাই যাবা পৰিণত আৰু শেষত কি হ'ব যিটো কোয়েশ্যন মাৰ্ক আছিলে শেষত যিটো ইণ্টাৰগেটিভ চিন আছিলে যিটো কোৱেশ্যন মাৰ্ক সেই কোৱেশ্যন মাৰ্কটো আঁতৰি পেলাই কি হ'ব ফুল ষ্টপ হ'ব যিহেতু ইনভাৰ্টেড কোৱেশ্যন বা কোৱেশ্যন বুজালে প্ৰশ্নবোধক বাক্যৰ ক্ষেত্ৰত যিহেতু কোৱেশ্যন মাৰ্ক বহে কিন্তু যিহেতু আমি বাক্যটো এসারেটিভ বনাই দিম বৰ্ণনামূলক বাক্য বনাই দিম গতিকে বৰ্ণনামূলক বাক্যৰ পিছত সদায় দাড়ি বহে দাড়িৰ সলনি আমি কি বহাম ইংলিছত ফুল ষ্টপ বহে আকৌ চোৱা যদি রিপোর্টেড স্পিচটো উর্ধকমার ভিতর থকা অংশটি ইনভার্টেড কোয়েশন হয় অর্থাৎ ই প্রশ্ন সুধে আর তার উত্তর আমি ইয়েস বা নোরে দিব পারো এনেকুৱা কোয়েশনবোৰক ইনভার্টেড কোয়েশন বোলে যদি ইনভার্টেড কোয়েশন হয় তেন্তে ইনডাইরেক্ট স্পিচত যেতে আমি তাক ইনডাইরেক্ট করিম তেতিয়া প্রথমে কি হব লাগিব ব্র্যাকেটর বাহিরত যেটো রিপোর্টিং ভার্ব থাকিব সেই ভাৰ্বটোৰ সলনি আমি কি বহাব লাগিব আক্স বা এনকোয়ার অফ তাৰপিছত কি বহাম আমি য'ত ডেট লগাইছিলোঁ ডেটৰ ঠাইত কি লগাম ইফ বা ওয়েদাৰ বহাম আৰু ইনভাৰ্টেড কুৱেশ্যনটো যিটো প্ৰশ্নবোধক বাক্য আছিল প্ৰশ্নবোধক বাক্যটো আমি এসারেটিভ সেন্টেন্স বনাই দিম তাৰপিছত কি হ'ব শেষত ফুল ষ্টপ বহিব এতিয়া আমি এই নিয়মটো আমি দুই তিনিটা উদাহরণে আমি আলোচনা কৰো আমি এই উদাহরণ কেইটা আলোচনা কৰো চোৱা এক নম্বৰ এইবোৰ ডাইৰেক্ট স্পিচত আছে মই লিখিবলৈ পাহৰিলো ডাইৰেক্ট স্পিচত আছে এক নম্বৰটো আছে হি সেড টু মি এইডোখৰক আমি কওঁ ৰিপৰ্টিং ভাগ এইডোখৰক আমি কি বুলি কওঁ ৰিপৰ্টিং ভাগ আৰু এইডোখৰক আমি কওঁ ৰিপৰ্টেড স্পিচ এইডোখৰক উৰ্ধকমাৰ ভিতৰৰ অংশখিনিক আমি ৰিপৰ্টেড স্পিচ বুলি কওঁ আৰু উৰ্ধকমাৰ বাহিৰৰখিনিক আমি ৰিপৰ্টিং ভাগ বুলি কওঁ এইখিনি বাহিৰত এইফালে আগফালেও থাকিব পাৰে পিছফালেও থাকিব পাৰে তো এই বাক্যবোৰক আমি কি কৰিম কেনেকৈ কৰিম চোৱা যিহেতু এইখিনি চোৱা রিপোর্টেড স্পিচ যেটো আর ইউ ওয়েল আর ইউ ওয়েল ইয়েস ইয়ার উত্তরটা আমি কি দিব পারো ইয়েস আই এম ওয়েল নো আই এম নট ওয়েল এইটো কি হল ইনভার্টেড কোয়েশন এইটো কি হল ইনভার্টেড কোয়েশন ইয়ার উত্তরটো আমি ইয়েস বা নোরে ইয়েস বা নোরে আমি ইয়ার উত্তরটো আমি দিব পারো তো যেহেতু ইয়ার উত্তরটা আমি ইয়েস বা নরে দিব পারিম গতিকে এইখিনিক আমি ইনভার্টেড কোয়েশন বলি কম আর যদি ইনভার্টেড কোয়েশন থাকে তেন্তে নিয়মটো কি লিখাইছিল যে যদি ডাইরেক্ট স্পিচত থকা রিপোর্টেড স্পিচটো যদি ইনভার্টেড কোয়েশন থাকে তেন্তে আমি ইনডাইরেক্ট স্পিচলৈ নিয়া সময়ত প্ৰথমতে ৰিপৰ্টিং ভাৰ্বৰ সলনি কি বহে আক্স বা এনকোয়াৰ অফ বহে প্ৰথমে কি বহে আক্স বা এনকোয়াৰ অফ আমি এবাৰ ৰিপিট কৰিছোঁ তাৰপিছত কি বহিব ইফ বা ওয়েদাৰ তাৰপিছত কি বহিব ইফ বা ওয়েদাৰ তাৰপিছত এই ইনভাৰ্টেড কুৱেশ্যনটো ইনভাৰ্টেড কুৱেশ্যনটো কি হৈ যাব এসারেটিভ সেন্টেন্স হৈ যাব আর ইউ ওয়েল ইউ আর ওয়েল এসারেটিভ হৈ যাব তাৰপিছত শেষত কি হব কোয়েশ্চন মার্কটো উঠি পেলাই কি বহিব ফুল স্টপ বহিব এতিয়া আমি এক নম্বর বাক্যটো ইনডাইরেক্টত লিখিছো হি সেড টু মি আর ইউ ওয়েল এইখিনিক আমি ইনডাইরেক্ট স্পিচলৈ আমি
সলনি কৰিম তো ইনডাইৰেক্ট স্পিচলৈ নিয়াৰ সময়ত চোৱা কি হ'ব যিহেতু এইটো ইনভাৰ্টেড কুৱেশ্যন হয় ইনভাৰ্টেড কুৱেশ্যন মানে হ'ল এইডোখৰৰ আনচাৰখিনি আমি ইয়েছ বা নৰে দিব পাৰোঁ তো ইয়েছ বা নৰে দিব পাৰোঁ যিহেতু এইটো ইনভাৰ্টেড কুৱেশ্যন হয় গতিকে এইডোখৰ যদি ইনভাৰ্টেড কুৱেশ্যন হয় অৰ্থাৎ উৰ্ধকমাৰ ভিতৰৰখিনি ইয়াক আমি ৰিপৰ্টেড স্পিচ বুলি কওঁ এতিয়া মই ৰিপৰ্টেড স্পিচ বুলিয়ে কৈ থাকিম বাৰে বাৰে ৰিপৰ্টেড স্পিচটো যদি ইনভাৰ্টেড কুৱেশ্যন হয় তেন্তে ৰিপৰ্টিং ভাৰ্বৰ সলনি আক্স বা এংকুৱাইৰ অফ লাগিব গতিকে কি হ'ব হি টু হিয়ে হ'ব ছেডৰ ঠাইত কি হ'ব আক্স ছেড পাষ্ট টেন্সত আছে ইয়াতো পাষ্ট টেন্সতে হ'ব ইয়াত যদি ছে থাকিলেহেঁতেন বা ছেজ থাকিলেহেঁতেন ছে থাকিলে অকল আক্স হ'লে হয় ছেজ থাকিলে ইয়াতো এচ লাগিলে হয় আক্স লাগিলে হয় He asked me. He asked me. তাৰপিছত কি লাগে ৰিপৰ্টিং ভাৰ্বৰ সলনি আক্স লাগে তাৰপিছত ইফ বা হোৱেডাৰ লাগে ইয়াত কি হ'ব ইফ হি আক্সড মি ইফ তাৰপিছত এইটো ইউ এইটো চব আৰ ইউ ৱেল সেইটো প্ৰেজেণ্ট টেন্সত আছে এইটো পাষ্ট টেন্সত যাব তাৰপিছত কুৱেশ্যন মাৰ্ক হৈ আছে এইটো এছাৰেটিভ চেণ্টেঞ্চ হ'ব ইণ্টাৰগেটিভ হৈ আছে এছাৰেটিভ হ'ব ইফ ইউৰ ঠাইত কি হ'ব ইফ আই ৱাজ ৱেল শেষত কুৱেশ্যন মাৰ্ক উঠি পেলাই ফুল ষ্টপ হৈ যাব হি আস্কড মি ইফ আই ৱাজ ৱেল 2 নম্বর তো চা হি সেড টু মি ইজ ইয়োর ফাদার এট হোম হি সেড টু মি ইজ ইয়োর ফাদার এট হোম চা রিপোর্টেড স্পিচ টু ইনভার্টেড কুয়েশনত আছে যেহেতু কৈছে ইজ ইয়োর ফাদার এট হোম ইয়ার আনসার খেয়ে আমি কেনেকৈ দিব পাৰো যে ইয়েস বা নো রে দিব পাৰো তো এনেকুৱা বাক্যবোৰৰ ক্ষেত্ৰত কি হ'ব আমি চোৱা এইটো যিহেতু ইনভাৰ্টেড কুৱেশ্যন হয় গতিকে এইডোখৰৰ সলনি আমি কি বহাম ৰিপৰ্টিং ভাৰ্বৰ সলনি আক্স বা এংকুৱাইৰ অফ বহাম তো এইটো কি হ'ব হি এংকুৱাইৰ পাষ্ট টেন্সত দিব লাগিব এংকুৱাইৰ হি এংকুৱাইৰ অফ মি হোৱেডাৰ ইফ বা হোৱেডাৰ লাগে ইয়াত হোৱেডাৰ লাগিব হি এংকুৱাইৰ অফ মি হোৱেডাৰ ইজ ইয়োৰ ফাদাৰ এট হোম হোৱেডাৰ ইয়োৰটো কি হৈ যাব মাই হৈ যাব ইজটো প্ৰেজেণ্ট টেন্সত আছে গতিকে পাষ্ট টেন্সত ৱাজ হৈ যাব হি এংকুৱাইৰ অফ মি হোৱেডাৰ মাই ফাদাৰ মাই ফাদাৰ ৱাজ এট হোম হি এংকুৱাইৰ অফ মি হোৱেডাৰ মাই ফাদাৰ was at home. He said to me, Do you play football? Yes, I play football. No, I am not. So, yes, ba no re ami question to answer dibo parise. Gotike ei jokor inverted question. Jodi reported speech to jodi inverted question hoy, tente reporting verb to ki hoy jabo? Ask ba enquire of logabo lagibo. কিন্তু ইনডাইরেক্ট স্পিচত লিখিলে কি হ'ব হি যিটো ইনভাৰ্টেড কুৱেশ্যন হয় গতিকে ইয়াত আক্স বা এংকুৱাইৰ অফ লিখিম হি আক্স মি
he asked me তারপিছত কি হবো if তারপিছত your হলে কি হবো I do you play football present indefinite গতিকে past indefinite হবো if I played শেষত কুৱেশ্যন মাৰ্কটো উঠি ফুল ষ্টপ হ'ব হি আস্কড মি ইফ আই প্লে ফুটবল এতিয়া তোমালোকে বস্তুটো বুজি পাইছা কেনেকৈ কৰিব লাগিব প্ৰথমে চাবা যে ৰিপৰ্টেড স্পীচটো যদি ইনভাৰ্টেড কুৱেশ্যন হয় এনেকুৱা প্ৰশ্ন কৰে যাক নেকি আমি য়েছ বা ন'ৰে আনচাৰটো দিব পাৰোঁ তেনেকুৱা কুৱেশ্যন যদি থাকে তেন্তে আমি রিপোর্টিং ভার্বৰ সলনি আক্স বা এনকোয়ার অফ বহিম বহাম তারপিছত ইফ বা হোয়েদাৰ বহিব তারপিছত ইনভার্টেড কুৱেশ্যনটো অর্থাৎ প্রশ্ন বোধা বাক্যটো এসারেটিভ সেন্টেন্স হয়ে যাব বর্ণামূলক বাক্য হয়ে যাব আর শেষত প্রশ্নবোধক চিনটো উঠি পেলাই কি হয়ে যাব ফুল স্টপ হব এইখিনিয়ে নিয়ম মনত রাখিবা এতিয়া তোমালোকক মই কেইটামান হোমৱৰ্ক দিম হোমৱৰ্কখিনি কৰিবা এই হোমৱৰ্কখিনি কৰি দিবা তোমালোকে এক নম্বৰত আছে আই ছেড টু হিম উইল ইউ গ' টু স্কুল হি ছেড টু মি হেভ ইউ ডান দা ৱৰ্ক অ' হেভ ইউ ডান দা ছাম আই ছেড টু হিম ডাজ ইয়'ৰ ব্ৰাদাৰ ন' হিন্দী গোপাল ছেড টু হাৰ ডিড ইউ গ' তুমি তাত গৈছিলা নেকি য়েছ বা ন' ইয়াৰ এই কুৱেশ্যন আনচাৰখিনি আমি য়েছ বা ন'ৰে উত্তৰটো দিব পাৰোঁ গতিকে তোমালোকে এইখিনি মোক কৰি দিবা।